मैं डॉक्टर पार्थप्रतिम बरा मैं हिकुरी गग प्रतिका हॉस्पिटल गुवाहाटी प्रथम कथा যে হিকুরি বিশেষজ্ঞৰ বাৰু কাম কি আৰু তেওঁলোকে কোন বয়সৰ হিকুৰ যত্ন লয় আমি হিকুৰি বিশেষজ্ঞ বুলি ক'লে আমি নৱজাতক মানে জন্ম হোৱা কেঁচুৱাৰ পৰা বা সময়তকৈ আগত বা কেঁচুৱা জন্ম হোৱাৰ পৰা আমি 18 বছৰ বয়সলৈকে যিসকল চিকিৎসা কৰা হয় তেখেতসকল হিকুৰি বিশেষজ্ঞ হয় আৰু 18 বছৰ বয়সলৈকে তেখেতসকল হিকুৰি বিশেষজ্ঞৰ ওচৰলৈ আহিব পাৰে আৰু বিভিন্ন ধৰণৰ বেমাৰত তেওঁলোক আহিব পাৰে। জ্বৰ বুলি ক'লে প্ৰথম কথাটো হৈছে যে জ্বৰ বন্ধু হয়, আমাৰ শত্ৰু নহয়। আৰু জ্বৰে আমাক সদায় এটা খালি জ্ঞান এটা দিয়ে যে আমাৰ শৰীৰৰ ভিতৰত এটা বীজাণু সোমাইছে আৰু আমাৰ শৰীৰৰ যিটো বীজাণুৰ লগত যুদ্ধ কৰাৰ যিটো শক্তি আৰু তাৰ বিপৰীতে আমি জ্বৰ আমাৰ শৰীৰত দেখা দিয়ে। এটা জ্বৰ শিশুত দেখাৰ ভিতৰত চবতকৈ কমন কজ অফ ফিভাৰ যদি কওঁ আমি ভাইৰেল জ্বৰ, আৰু ভাইৰেল জ্বৰে আমি খুব কমনলি শিশুৰ ক্ষেত্ৰত দেখা হয়। আৰু যিটো জ্বৰ আমি সদায় দেখোঁ যে 4-5 দিনমান থাকে, হয়তো ফট কৰি আৰম্ভ হয়। জ্বৰ খুব বেছিকৈও আহিব পাৰে, 102, 103 এনেকৈ জ্বৰ আহিব পাৰে। আৰু জ্বৰটোৰ এই বেমাৰটো সদায় চবতকৈ ভাল কথাটো হৈছে জ্বৰ যিখিনি সময়ত শিশুৰ নাথাকে, শিশুটি খেলা ধূলা কৰি থাকিব, খোৱা বোৱা কৰি থাকিব আৰু ফূৰ্তিত থাকিব। আৰু জ্বৰ অহাৰ সময়খিনি হয়তো কেঁচুৱাটোৱে কান্দা কাটা বা অলপমান আমনি কৰিব পাৰে। প্ৰথম কথা যে জ্বৰ বুলি যদি আমি কওঁ, জ্বৰ বুলি ক'লে সদায় আমি থাৰ্মোমিটাৰ দি পেলাই টেম্পাৰেচাৰটো সদায় চেক কৰিব লাগে। আমি জ্বৰ চুই পেলাই জ্বৰ অনুভৱ কৰাটো বৰ সহজ কাম নহয় শিশুৰ ক্ষেত্ৰত। আৰু বহু সময়ত শিশুৰ শৰীৰৰ টেম্পাৰেচাৰটো আমাৰ নৰ্মেল টেম্পাৰেচাৰতকৈ অলপমান বেছি যেনে লাগে আৰু জ্বৰ বুলি চিকিৎসা দিয়া হয়। সেইকাৰণে থাৰ্মোমিটাৰ দি পেলাই যদি আমি জ্বৰটো কাকৰিৰ তলত টেম্পাৰেচাৰ চাওঁ আৰু জ্বৰ যদি আমি দেখিছোঁ টেম্পাৰেচাৰ 100 বা 100তকৈ বেছি থাকে, সেইটোকে আমি জ্বৰ বুলি কওঁ। আৰু সেনেকুৱা টেম্পাৰেচাৰটো আমি চাই পেলাইহে জ্বৰৰ ঔষধ বা খুৱাবলগীয়া হয়। বা যদি জ্বৰটো দীঘলীয়া দেখিছোঁ বা জ্বৰৰ লগত যদি আমি শিশুটিৰ এক্টিভিটি, যেনেকৈ ল'ৰা ছোৱালীয়ে খাবলৈ খোজা নাই, শিশুটিয়ে খৰকৈ উশাহ লৈ আছে, শিশুটিয়ে খুব বেছি আমনি কৰি আছে, কান্দি আছে, খুব পিয়াহ লগাৰ নিচিনা কৰিছে, লগত বমি হৈ আছে, লগত খুব পনীয়া পায়খানা কৰিছে বা খুব অত্যধিক কাহ হৈ আছে, এনেকুৱা ক্ষেত্ৰত আমি বিশেষজ্ঞৰ ওচৰত যাব লাগে। আৰু শিশুটিৰ যিখিনি চিকিৎসা দৰকাৰ হয় বা কিবা যদি পৰীক্ষা কৰিবলগীয়া হয় সেইখিনি কৰিবলগীয়া হ'ব পাৰে। প্ৰথম কথা হৈছে আমি টেম্পাৰেচাৰটো মনিটৰ কৰাটো আৰু বাচ্ছাটোক ডিহাইড্ৰেশ্যন হোৱাৰ পৰা বচোৱাটো। সেইকাৰণে পানী উপযুক্ত পৰিমাণে খুৱাব লাগে। যদি ব্ৰেষ্ট ফিডিং কৰি থকা কেঁচুৱা হয় আমি সঘনাই ফিডিং কৰাই থাকিব লাগে কেঁচুৱাটোক। আৰু যি কেঁচুৱাটোৱে ভাল পায়, খাদ্য ভাল পায়, খাদ্যটো সময়ত খাদ্যখিনি দিব লাগে। আৰু টেম্পাৰেচাৰ যদি দেখিছোঁ 100 বা 100তকৈ বেছি আছে, তেতিয়া আমি জ্বৰৰ ঔষধ দিবলগীয়া হয়। আৰু আমি যিখিনি ডেঞ্জাৰ চাইন বুলি ক'লোঁ, যেনেকৈ উশাহ খৰকৈ লৈ থকা, ফিডিং ভালকৈ নকৰা, কেঁচুৱাটো খুব বেছি আমনি কৰি থকা, কান্দি থকা বা চকু পাতি দিয়া, এনেকুৱা ধৰণৰ যদি আমি লক্ষণবোৰ দেখোঁ তেতিয়া আমি খুব মানে ইমাৰ্জেঞ্চি হিচাপত ডাক্তৰ হিচাপত ওচৰলৈ যাব লাগে।